হেল্ল' এভৰিওৱান, বিন্দাছ মণিদীপা চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনাইছোঁ। আৰু আজি মই বনাব লৈছোঁ কেঁচা কলৰ তৰকাৰী। কেঁচা কলৰ এই ৰেচিপিটো মই আজি একেবাৰে নতুন ধৰণে বনাবলৈ লৈছোঁ। বিশ্বাস কৰক, এই ৰেচিপিটো আপোনালোকেও এবাৰ ট্ৰাই কৰিব আৰু বাৰে বাৰে বনাই খাব মন যাব। আহকচোন চাওঁ ইয়াৰ কাৰণে কি কি লাগিব আৰু মই কেনেদৰে বনালোঁ। আৰু যদি ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগে, প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপুনি মোৰ চেনেলটোত নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াৰ কাৰণে মই কলা থাকিলো লৈছোঁ আৰু এনেদৰে কাটি লৈছোঁ। আৰু লৈছোঁ মান ধনিয়া, সৰু সৰুকৈ কাটি লৈছোঁ। পিঁয়াজ দুটা পেষ্ট বনাই লৈছোঁ, আদা নহৰু পেষ্ট বনাই লৈছোঁ আৰু বিলাহী দুটা পেষ্ট বনাই লৈছোঁ। শুকান জলকীয়া দুটা, তেজপাত এখিলা, দৈ এবাতি লাগিব, জিৰা গুড়ি এচামুচ, গৰম মছলা এচামুচ, ধনিয়া গুড়ি এচামুচ আৰু ৰেড চিলি পাউডাৰ এচামুচ। কেৰাহী এখন বহাই দিছোঁ গৰম হ'বলৈ। এতিয়া তেল দি দিছোঁ আৰু তেলখিনি গৰম হ'বলৈ ৰাখি দিছোঁ। আপোনালোকে জোখমতে দি ল'ব তেলখিনি। তেলখিনি গৰম হৈছে, এতিয়া ইয়াত কলখিনি দি দিম। গোটেইখিনি ভালদৰে লৰাই দিব লাগিব। কলখিনি মই ভালদৰে ৰঙচুৱাকৈ ভাজি ল'ম। কলখিনি এনেদৰে ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ব লাগিব, ইয়াত দেখিছেনে? আৰু অকণমান ফ্ৰাই কৰি ল'ম, তাৰপিছত ৰেডি হৈয়ে যাব। কলখিনি ফ্ৰাই কৰি লোৱা হৈ গৈছে, এয়া দেখিছেনে? এপিচ এপিচ হৈ গৈছে। এয়া এতিয়া মই নমাই ল'ম এইখিনি। এয়া এপিচ এপিচ হৈ গৈছে, এতিয়া নমাই ল'ম এইখিনি। কলখিনি মই নমাই লৈছোঁ। এতিয়া সেই একেটা কেৰাহীতে তেল দি দিম। জিৰা এচামুচ, ইলাচি দুটা, তেজপাত এখিলা, শুকান জলকীয়া দুটা এবাৰ লৰাই দিব লাগিব, আদা নহৰু পেষ্ট, ভালদৰে কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ব লাগিব আদা নহৰুখিনি। কেঁচা জলকীয়া এটা, পিঁয়াজৰ পেষ্টখিনিও দি দিম। ভালদৰে মিহলাই দিব লাগিব। হালধি এচামুচ, জিৰা গুড়ি, গৰম মছলা, ধনিয়া গুড়ি,
red chili powder, gotehini didisu, it have halder and mihola lava. Masala kini 2-3 minute khamo low flame bhal dore bhaji loisu aru etia yat ebati doi dim aru bhal dore mihola dibo lagibo Doi khini diyar pisot masala khini bhal dore lorai bhaji lobo lagibo e dekhise na aru etia ami yat paste korilu bilahi khini di di aru ei khini o bhal dore fry korilu gutei khini bhal dore miholai dibo lagibo Masala khini tel era leke bhal dore lorai lorai fry kori lobo lagibo Masala khini bhaji hoi goise aru masala khini tel erise etia ami ya bhaji loa kol khini didi আৰু ভালদৰে লৰাই দিব লাগিব একৰ পৰা 2 মিনিট সময় মিডিয়াম ফ্লেমত এনেদৰে ফ্ৰাই কৰি লওঁ ইচ্ছা করলে এনেদরে খাব পারি কলর ভাজি কম শুকান কই কিন্তু মই ইয়াতে এগিলাস গরম পানি ব্যবহার করেছি গ্রেভির কারণে পানিটো আপোনালকে নিজৰ ইচ্ছা মতে ব্যবহার করিব পাইলে গরম পানি ব্যবহার করিব এতিয়া নিমখ দিম এসামুস ব্যবহার করেছো মই আৰু ভালদৰে লৰাই দিব লাগিব এতিয়া লো ফ্লেমত 5ৰ পৰা 6 মিনিট সময় ৰাখি দিম মাজে মাজে লৰাই দিব লাগিব আৰু গ্ৰেভিটো দেখিছেনে মই আৰু অকণমান কমাই লম গ্ৰেভিটো আপোনালোকে নিজৰ জোখমতে ৰাখিব মই আৰু অকণমান সময় ঢাকন লগাই ৰাখি দিম লো ফ্লেমতে ৰাখিছো এয়া রেডি হৈ গল এতিয়া মই কাটি লোৱা মানধনিয়া খিনি দি দিম আৰু ভালদৰে মিহলাই দিম গোটেইখিনি ভালদৰে মিহলাই দিব লাগিব
রেডি হৈ গৈছে এতিয়া গেছৰ ফ্লেমটো অফ কৰি লওঁ ইয়া রেডি হৈ গ'ল মই নমাই লৈছোঁ ভিডিওটি ভাল লাগিলে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিওটি শেষলৈ চোৱাৰ বাবে ধন্যবাদ।